হাই গাইজ, আজি মই আপোনালোকৰ বাবে আৰু এটা নতুন ৰেচিপি লৈ আহিছোঁ। এইটো হ'ল শীতল চাটনি। আপোনালোকে ভাতৰ লগত এইটো পৰিৱেশন কৰিব পাৰে, পৰঠাৰ লগত পৰিৱেশন কৰিব পাৰে, আৰু ৰুটিৰ লগতো পৰিৱেশন কৰিব পাৰে এই চাটনিটো। আহক, এইটো কেনেকৈ বনায় এই ৰেচিপিটো আমি চাব পাৰোঁ। এইটো আমি তিনিটা পিঁয়াজ কাটি লৈছোঁ আৰু এইটো শীতল হয়। আৰু এইটো আপোনাৰ আদা নহৰু কেঁচা জলকীয়া এইটো পেষ্ট হয়। আহক এতিয়া আমি ষ্টাৰ্ট কৰোঁ। আমি তেল এড কৰিছোঁ ইয়াতে। তেল এড কৰি এতিয়া মছলা আনি দি দিছোঁ। এতিয়া আমি ইয়াতে পোৱাত অনুচাৰি নিমখ দিলোঁ অকণমান। তাৰপিছত এইটো যেতিয়ালৈকে ব্ৰাউন নহয় তেতিয়ালৈকে লৰাই থাকিব। এইটো দেখিছে অকণমান অকণমান ব্ৰাউন হৈছে। এতিয়া আমি ইয়াতে হালধি পাউডাৰ 1 চামচ দি দিলোঁ। আকৌ লৰাব। অকণমান আমি ইয়াতে জিৰা পাউডাৰ দিছোঁ সোৱাদ অনুচাৰি। লৰাই দিছোঁ। এতিয়া আমি ইয়াতে শীতলখিনি দি দিলোঁ। এইটো শীতল লৰাই পৰা অকণমান শীতলখিনি দিম। পানী এড কৰিম। মই এতিয়া এনেকৈ থৈ দিব অকণমান অকণমান শুকাব দিব। এইটো 3 মিনিট সময়ৰ পিছত এইটো আমি নমাই দিলোঁ। এইটো শুকাই গ'ল। এতিয়া আমি গেছটো অফ কৰি দিব। আহক এতিয়া আমি পৰিৱেশন কৰোঁ। এইটো আমাৰ শীতলৰ চাটনি ৰেডি হৈ গ'ল। আশা কৰোঁ আপোনালোকে এই চাটনিটো খাই বহুত ভাল পাব, আৰু যদি ভাল লাগে মোক কমেণ্ট বক্সত জৰুৰ জনাব।